টিংখাঙত ভেলাঘৰৰ সন্মুখত এখন চন্দ্ৰযান তিনি। হয়, ঠিকেই শুনিছে, ডিব্ৰুগড় জিলাৰ টিংখাঙত এখন চন্দ্ৰযান তিনি আৰ্হিৰ আটক ধুনীয়া তোৰণ। টিংখাঙৰ চহৰীকটাত তোৰণখন নিৰ্মাণ কৰিছে। অসমীয়াৰ হেঁপাহৰ ভোগালী বিহুক লৈ এতিয়া ব্যস্ততাৰ অন্ত নাই অসমীয়া চহৰ ৰাইজৰ মাজত। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই ভোগালীৰ মেলাৰ আনন্দৰ মাজতে এনেদৰে এতিয়া চন্দ্ৰযান নিৰ্মাণ কৰিছে টিংখাঙৰ চহৰীকটাৰ বাসী ৰাইজে। চহৰীকটা উজনি চুবুৰীত এইবাৰ আকৰ্ষণীয় ৰূপত ভেলাঘৰ সজাইছে স্থানীয় ৰাইজে। ভেলাঘৰৰ কাষতে বাঁহ আৰু নৰাৰে নিৰ্মাণ কৰা চন্দ্ৰযান তিনি আকৃতিৰ অস্থায়ী তোৰণ অৰ্থাৎ গেটখনিয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। ভেলাঘৰৰ কাষতে গাঁৱৰ ডেকাসকলে নিৰ্মাণ কৰিছে মেজি। ইফালে ভেলাঘৰৰ বাকৰিত জীয়ৰী বোৱাৰী সকলোৱে একত্ৰিত হৈ বনাইছে পিঠা পনা জা জলপান। উৰুকাৰ নিশা হাঁহে মাহে লগে ভাগে এসাঁজ খোৱাৰ লগতে পিছদিনা পুৱাই মেজি জ্বলাব গাঁওবাসীয়ে। আমাৰ চহৰীকটা উজনি চুবুৰীত আমি খুব জাক জমকতাৰে আমি অন্য বছৰৰ দৰে এইবাৰো ভোগালীক আদৰিবলৈ সাজু হৈছোঁ। ভোগৰ উৎসৱ ভোগালী যাতে সকলোৰে বাবে ৰঙৰ হৈ পৰক, শান্তি সমৃদ্ধিয়ে ভৰি পৰক, তাৰ প্ৰতি মই সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আপোনালোকে নিশ্চয় দেখিছে আমি খেৰ বাঁহেৰে সামগ্ৰিক গোটেই পৰিৱেশটো আমি অলপ সজাই পৰাই তুলিবলৈ চেষ্টা কৰিছোঁ। আৰু এইখিনি ক্ষেত্ৰত আমাৰ একেবাৰে ছাত্ৰ অৱস্থাৰ ছাত্ৰজনৰ পৰা একেবাৰে বৃদ্ধজনলৈকে আমাক সহযোগ কৰিছে। আমি খুব আনন্দিত, আমি সমিলমিলেৰে কামখিনি যে কৰিব পাৰিছোঁ। আৰু সকলো আপোনালোকে দেখিছে বোৱাৰী আইতা খুৰী বৰমা সকলোখিনি ওলাই আহিছে, ভাইটি ভণ্টিকে আদি কৰি আমি সকলোৱে এই কামখিনি যাতে ইমান সুন্দৰকৈ কৰিব পাৰিছোঁ, আমি প্ৰত্যেকজন ব্যক্তিক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এইটো মই ক'ব বিচাৰোঁ, আজিৰ তাৰিখত আমাৰ সমাজ ব্যৱস্থাত যিহেতু কামৰ মানে কাম কৰাৰ যি স্পৃহা অলপ হ'লেও কমি গৈছে, কিন্তু আমি তাৰ ব্যতিক্ৰম আমি এটা পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু সেইটো আমি আপোনালোকে নিশ্চয় দেখিছে আমি 100% আমাৰ যে আমি প্ৰায় 47 ঘৰ মানুহ আছোঁ, ইয়াত 47 ঘৰৰ প্ৰত্যেক ব্যক্তিয়ে ইয়াত হাতে কামে জড়িত হৈ কৰিছে। আৰু আশা ৰাখিছোঁ এই পৰিৱেশটো এটা মেছেজ